নামত হ'লে বাঘ কিন্তু খোৱা সময়ত তেওঁ জংঘলৰ পৰা দি থাকে হোঁৱা হোৱা কিয় বাৰু জানেনে নমস্কাৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক আটাইকে স্বাগতম জনাইছোঁ মই কাৰ কথা ক'বলৈ লৈছোঁ আপোনালোকে হয়তো সেই থামলেনখন দেখি গম পাইছে আৰু এইজন এতিয়া বুঢ়া হৈ গ'ল নহয় জানো বুঢ়া হোৱাৰ লগে লগে কি হয় তেওঁলোকে নিজৰ খাদ্য নিজে যোগাৰ কৰিব নোৱাৰা হয় তাৰ ফলত কি হয় তেওঁলোকে খাদ্যৰ সন্ধানত থাকে যিটো মুখৰ আগত আহে তাকে টপককৈ গিলে নহয়নে আৰু ঠিক তেনেকৈ আমাৰ মুখ্যমন্ত্ৰী মন্ত্ৰীয়েও খুৱাই আছে এটা বুঢ়া বাঘক বুঢ়া বাঘক নহয় আগতে বাঘ আছিলে বুলি কয় আৰু মানুহে আগৰ মানুহখিনি মানে অলপ সহজ সৰল আছিলে সেইকাৰণে বাঘ বুলি গণ্য কৰিছিলে কিন্তু এতিয়া কোনেও গণ্য নকৰে কাৰণ তেওঁ থাকি নাথাকি কি হয় ফুটুকাৰ ফেন একো নাই আলুগুটি কচুগুটি আৰু সেইজনেই হ'ল এইজন পৰেশ বৰুৱা আপোনালোকে দেখিছিলে জুবিন গাৰ্গৰ মৃত্যুৰ পিছৰ পৰা তেওঁ কিমান বাৰ মাত মাতিলে আৰু যেতিয়া নেকি এতিয়া এছ আই টিয়ে সেই চাৰ্জশ্বীট দাখিল কৰিলে তাৰপিছত আপোনালোকে বাৰু মাত মতা দেখিছে মানে যদি আপোনালোকে দেখিছে তেতিয়াহ'লে মই নাজানো কিন্তু মই জানো যে যিকোনো এটা নিউজ যেতিয়া ভাইৰেল হ'ব মাত মাতিব তেতিয়া কি হয় ভাইৰেল হোৱাৰ পিছত সেইটো সকলোলৈকে মানে গুচি যায় নহয় জানো মানে হেৰি হৈ যায় ভাইৰেল হৈ যায় নামেই ভাইৰেল বুলি কৈছোৱে হৈ যায় কিন্তু তেওঁ হ'লে এতিয়াও এটাও ভাইৰেল হোৱা নাই কিন্তু আজি এটা মই নিউজত পালোঁ কোনোবা এজনে কৈছে যে তেওঁ কিয় মাত মতা নাই আৰু তেওঁ মাত মাতিব কিয় কাৰণ তেওঁ এতিয়া বুঢ়া হ'ল তেওঁ এতিয়া চুপচাপ তেওঁ এতিয়া হ'ল কি চৰকাৰ চৰকাৰী পক্ষৰ মানুহ আৰু এতিয়াই নহয় তেওঁ বহুদিনৰ পৰাই তেওঁ নিজৰটো তেওঁ মজবুত কৰি ৰাখিছে কিন্তু আমাৰ সৰু সৰু উঠি অহা যুৱচামক তেওঁ ধ্বংস কৰিছে আৰু মিছাত এনেই এটা নাম লৈ পেলাই তেওঁ এতিয়া নিজৰ চিকাৰ নিজেই কৰি খাই আছে কোনোবা মৰ কোনোবা হাজক সেইবিলাক মতলব নাই মুঠতে তেওঁ বুঢ়া বাঘক এতিয়া খাদ্যটো যোগান ধৰিব লাগে কাৰণে তেওঁ এতিয়া চুপচাপ আছে আৰু মাজে মাজে এটা দুটা মানে হোৱা হোৱা বুলি দিয়ে আৰু হোৱা হোৱা কিহে দিয়ে বাৰু আপোনালোকেতো সকলোৱে গম পায় ইয়াৰ আগতো জুবিন গাৰ্গৰ ক্ষেত্ৰত মই ভিডিঅ' বনাইছিলোঁ তেওঁৰ ওপৰত নবনোৱা নহয় কিন্তু মোৰ ভিডিঅ'টো মিলিয়ন পাৰ হৈ গৈছিলে দেই ছ'চিয়েল মিডিয়াত মই দিয়াটো বাদেই তাৰ বাদেও কিন্তু বেলেগেও দিছে মিলিয়ন পাৰ হৈ গৈছে আৰু তাত বহুলোকে কৈছিলে যে কিছুমানে কৈছে কিছুমানে হোৱাটো ক'ব কিছুমানে নোহোৱাটো ক'ব নহয় জানো কিন্তু তেতিয়া মোক কেইজনমানে মানে কৈছিলে যে আপুনি এইটো কথা ভুল কৈছে বুলি কৈছিলে কিন্তু আজি সত্যত প্ৰমাণিত হ'ল আজি মই যিটো নিউজ দেখিলোঁ সঁচাকৈয়ে মোৰ গোটেইখিনি মনৰ কথা আপোনালোকৰ ওচৰত যিখিনি কৈছিলোঁ সেইখিনি সেই মানে বাতৰিটোত একদম সম্পূৰ্ণৰূপে দাঙি ধৰিছে গতিকে চাওকচোন সেই বুঢ়া বাঘৰ কাম কি মানে আমাৰ সম্পদ যি জুবিন গাৰ্গ হয়নে নহয় আমি আচলতে এটা কথা মোৰ এইখিনিতে ক'ব লাগিব যিসকলে জুবিন গাৰ্গক বেয়াটো দেখি পেলাই সমালোচনা কৰিছিলে বা গালি দিছিলে সেইসকলহে আছিল কিন্তু প্ৰকৃত অনুৰাগী ভিডিঅ'টোৰ মাজতহে কৈছোঁ দেই আৰু এনেই এছামে কি কৰিছিলে শুৱে বাৱে কি কৰিছিলে তেওঁক আচলতে স্বাৰ্থৰ কাৰণে মানে এই জুবিনদা জুবিন দা আকৌ যিবিলাক কৈ আছিলে সেইসকলে আকৌ এতিয়া মানে গাঁতত সোমাই গৈছে তাৰমানে গম পাইছে নহয় গাঁতত কিয় সোমাইছে খাদ্যৰ সন্ধানত সোমাইছে কাৰণ তেওঁলোক নাই এতিয়া জুবিন গাৰ্গ মৰি গ'ল জুবিন গাৰ্গৰ পৰা খাদ্যৰ সন্ধানত আছিল কাৰণে জুবিন গাৰ্গক ছাপৰ্ট কৰিছিলে আৰু এতিয়া জুবিন গাৰ্গ নাইকিয়া হ'ল তেওঁলোকে এতিয়া খাদ্যৰ আকৌ বেলেগ এটা ছাইডত যাব লাগিব খাদ্যৰ সন্ধান কৰিব লাগিব সেইকাৰণে তেওঁলোক কি হ'ল মিলি ভকত হৈ গ'ল আৰু মইতো কথা ক'লে সঁচাকৈয়ে সঁচা কথাটোৱে কওঁ বা মিছা হ'লে মিছা সঁচা হ'লে সঁচা হয়তো মোৰ ভুল হ'ব পাৰে ভুল হ'লে আপোনালোক কাছে কৈ দিব আৰু যদি সঁচা হয় আপোনালোকে ছাপৰ্ট কৰিব নহয় জানো কিন্তু বন্ধু বান্ধৱীসকল আজি মই যিটো নিউজ পালোঁ সেই বুঢ়া বাঘক লৈ পেলাই বুঢ়া বাঘ পাক বুলি ক'লে বহা বাঘ বুলি ক'লে এতিয়া মোৰ ভুল হ'ব কিন্তু চৰি মোৰ ডাবুল হৈ গৈছে কথাটো বুঢ়া বাঘ বুলি ক'লে ভুল হ'ব কিন্তু তেওঁ এতিয়া হৈ আছে হোৱা হোৱা আৰু সেই শব্দটো মোক ক'বলৈ মানে বেয়া লাগিছে কাৰণ এজন বয়োজ্যেষ্ঠ মানুহ নহয় জানো সেইটো কাৰণে ক'বলৈ বেয়া লাগিছে আৰু মই কোৱা কথাখিনিকে আপোনালোকে চাওক চাৰ্জ শ্বিটৰ পিছত তেওঁক লৈ পেলাই কেনেকুৱা সামাজিক মাধ্যমৰ চৰ্চা হৈছে মই কোৱা কথাখিনি কিবা মিছা নেকি আপোনালোকে চাই লওকচোন জুবিন অনুৰাগী নে বিজেপি চৰকাৰ মুখ্যমন্ত্ৰীৰ হৈ ওকালতি কৰিছে নেকি পৰেশ বৰুৱাই শ্যাম কানু মুখ্যমন্ত্ৰীৰ সম্পৰ্কৰ কথা নাজানে নেকি পৰেশ বৰুৱাই হঠাৎ চৰকাৰপ্ৰেমী হৈ পৰিছে নেকি পৰেশ বৰুৱা ঘটনাক লৈ ল্যৎ অব্যাহত আছে প্রতিক্রিয়া রাজ্যের বিভিন্ন দল আর সংগঠনে এই ঘটনার উচিত তদন্ত আর ন্যায় বিচারি লৈ শ্যামকনু মহন্ত তদন্তক বিপথে পরিচালিত করার সম্ভাবনা আছে বলে সন্দেহ ব্যক্ত করেছে বিভিন্নজনে কিন্তু ইয়ার বিপরীত স্থিতি দেখা গৈছে আলফা নেতা পরশ বড় পরশ বৰুৱাই সংবাদ মাধ্যমত দিয়া বিবৃতি মতে জুবিন গার্গক ন্যায় দিব রাজ্য সরকারে কৰা তদন্তত ওলাই পৰিব এই ঘটনাৰ প্ৰকৃত কাৰণ পৰেশ বৰুৱাৰ মতে অসমবাসীয়ে অপেক্ষা কৰিব লাগে পাকে প্ৰকাৰে আলফা নেতাগৰাকীয়ে চৰকাৰী তদন্তৰ ওপৰত গভীৰ আস্থা দেখুৱাইছে দিয়াৰ পৰিৱৰ্তে চৰকাৰৰ ওপৰতহে আস্থা কিয় পৰেশ বৰুৱাৰ নিশ্চয় আপোনালোকে দেখিলে সেইজনক লৈ পেলাই সামাজিক মাধ্যমত কিমান চৰ্চা হৈছে নহয়নে আৰু কিছুমানে কয় নহয় মোক বোলে হেৰি আপুনি বোলে হোৱাই নোহোৱাই কিছুমান কথা কয় মই কওঁ শুনক আপোনালোকে মোৰ ভিডিঅ' চালেও চাব নেচালেও নাই সদায় মই সত্য কথাটোহে কৈ যাম মোৰ কিবা হয় নহয় সেইবিলাক পিছৰ কথা কিন্তু মোৰ ভিউজ আহক বা নাহক একো নাই আৰু মোৰ যি মোৰ ভিডিঅ' যিসকলে চায় সেইসকলৰো মানে ক'ব লাগিব আৰু মই বহুত বহুত ধন্যবাদ বাদ দিছোঁ কাৰণ বহু মানুহে এনেকুৱা ধৰণৰ ভিডিঅ' নাচায়েই হা ঠেলা মাৰি দিয়ে কিন্তু মোৰ ভিডিঅ' তেওঁলোকে চাই কিয় চাই জানেনে নিশ্চয় কিবা এটা তেওঁলোকে পায় আৰু তেওঁলোক যিসকল মোৰ ভিউৱাৰ্ছ হওক বা মোৰ যিসকল ছাবস্ক্ৰাইবাৰ হওক তেওঁলোক হ'ল গুণী জ্ঞানী অকণমান হ'লেও মাথাত তেওঁলোকৰ কিবা এটা আছে সেইকাৰণেহে তেওঁলোকে মোৰ ভিডিঅ'টো চাই আৰু সুন্দৰ সুন্দৰ মন্তব্য কৰে কিমান যে সুন্দৰ সুন্দৰ মন্তব্য কৰে সঁচাকৈ মোৰ বহুতখিনি ভাল লাগে আৰু আপোনালোকৰ সেই সুন্দৰ সুন্দৰ কমেণ্টৰ কাৰণেই মই আকৌ এটা নতুন ভিডিঅ' বনাবলৈ মানে চেষ্টা কৰোঁ আজি আপোনালোকে বিশ্বাস কৰিবনে সেই ৰাতিপুৱা মই সদায় পাঁচটা বজাতে উঠোঁ সেই ইমান ল'ৰালৈকে কাম বন কৰি মোৰ বোৱাৰী আছে যদি ন মই বোৱাৰীলৈ কিন্তু বাট চাই থকা মানুহ নহয় দেই চব কাম বন কৰি মানুহজনক চাৰে সাতটাত মই ভাত পানী খুৱাই পঠাবই লাগে তাৰবাবে আকৌ গৈছোঁ মই মেডিকেলত মেডিকেলৰ পৰা আহি পালোঁ মই ডেৰটা বজাত তাৰ পৰা আহি আকৌ ঘৰুৱা কাম কিছুমানটো থাকেই ন ঘৰত কোনো নাই অৱশ্যে তাৰপৰা আহি আকৌ আপোনালোকৰ সেই সাহসৰ কাৰণেই আহি পেলাই ইমান কষ্ট কৰি পেলাই মই ভিডিঅ'টো প্ৰস্তুত কৰোঁ আকৌ ৰাতিপুৱা কাম থাকে গতিকে এতিয়া বাজি গ'ল কেইটা জানেনে চাৰে চাৰিটা আৰু চাৰে চাৰে চাৰিটাতে আজিকালি ঠাণ্ডাদিন নহয় জানো এনেকুৱা হৈ যায় গতিকে বন্ধু বান্ধৱীসকল ইমান কষ্ট কৰি বনাওঁ কিয় কাৰণ আপোনালোকে মোক দিয়া সুন্দৰ সুন্দৰ চাপৰ্ট সুন্দৰ সুন্দৰ কমেণ্টৰ কাৰণে যি আপোনালোকে মোক হেৰি কৰে আশীৰ্বাদ দিয়ে সেই আশীৰ্বাদকে মূৰত লৈ পেলাই ময়ো আপোনালোকৰ মাজলৈ এটা এটাকৈ ভিডিঅ' ভিডিঅ' দি থাকিবলৈ সক্ষম হৈছোঁ আৰু গতিকে আপোনালোকে সহায় সহযোগ কৰিলে নিশ্চয় মই ভাল পাম নহয় জানো গতিকে বন্ধু বান্ধৱীসকল আপোনালোকে বেয়া পালে নাচাব মই তাত আপোনালোকক অনুৰোধ কৰা নাই যে মোৰ ভিডিঅ' চাবই লাগিব দেই গতিকে বন্ধু বান্ধৱীসকল এতিয়া সময়ো হৈ গ'ল আৰু মোৰ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিব লাগিব ভগৱানে আপোনালোকক কুশলে ৰাখক তাকে কামনা কৰি মোৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ বাই বাই